দুর্বৃত্তই গুলিয়া হত্যা করেছিল মহারাষ্ট্রের প্রাক্তন মন্ত্রী তথা তিনিবারের বিধায়ক বাবা সিদ্দিকিক। আর এই ঘটনার পিছতেই লগেলগে দুজন হত্যাকারীক গ্রেপ্তার করা হয়েছে। আর পরবর্তী সময় পোহরলে আহিছে যে লরেন্স বিষ্ণয় গেঙর হাত আছে এই হত্যাকাণ্ডত। আর লরেন্স বিষ্ণয় গেঙে মানুহ লগাই হত্যা করা হয়েছিল বাবা সিদ্দিকিক। পোহরলে আহিছে যে তদন্তত আসলে এনসিপির নেতাজনক কি কারণত হত্যা করা হল বা হত্যা করবলগিয়া হল। কালি দশরা উৎসব আছিল আর সেই দশরা উৎসবের সুযোগ লৈ পুত্রর কার্যালয়েরপা ওলাই অহার সময়তে গুলিরে থকা সরকা করেছিল বাবা সিদ্দিকিক। প্রাক্তন কংগ্রেসি নেতা আছিল লরেন বাবা সিদ্দিকি। আর কিছুদিন পূর্বে এনসিপি দলত যোগদান করেছিল আর তিনবারকর বিধায়ক আছিল মুম্বাই পৌর নিগমের ওয়ার্ড মেম্বারও আছিল। একটা রাজনৈতিক জীবন আছিল সফলতার ভরপুর একটা রাজনৈতিক জীবন আছিল। কিন্তু কি কারণে আসলে এনে ধরনের হত্যা করা হল আর গুলিরে থকা সরকার করেছিল শূন্য দূরত্বরপা। আর বাবা সিদ্দিকিক হত্যা করার পিছতে এটা চর্চালে আছে বহুকটা খবর। বাবা সিদ্দিকি আসলে যদি আমি পূর্বর ইতিহাস চাও তেনহলে বাবা সিদ্দিকি বলিউডর সহিতে ঘনিষ্ঠ সম্পর্ক আছিল। আর সেই সুবাদতে হয়তো বাবা সিদ্দিকির সহিতে সলমান খান আর শাহরুখ খানের যথেষ্ট সম্পর্ক আছিল। আর সলমান খান আর শাহরুখ খানের সহিতে শীতল যুদ্ধ চলি আছিল সেই শীতল যুদ্ধরও অবসান ঘটাইছিলে বাবা সিদ্দিকিয়ে। বাবা সিদ্দিকির উদ্যোগতে এটা পার্টিত সলমান খান আর শাহরুখ খানে হাত মিলাইছিল বা দুই নিজকে আলিঙ্গ দুয়োরে মাজত কথা বার্তা হয়েছিল বা সেই যে শীতল যুদ্ধ চলি আছিল সেই শীতল যুদ্ধর অবসান ঘটিছিল। কিন্তু শেহতীয়াকৈ বাবা সিদ্দিকিক কি কারণে হত্যা করবলগিয়া হল শেহতীয়াকৈ মুম্বাই আরক্ষী প্রকাশ করা তথ্য অনুসরি বাবা সিদ্দিকিয়ে 15 দিন পূর্বে একটা ভাবুকি পাইছিল মৃত্যুর ভাবুকি। আর তারপিছতেই বাবা সিদ্দিকিক প্রদান করা হয়েছিল ওয়াই ক্যাটেগরির নিরাপত্তা ব্যবস্থা। বাবা সিদ্দিকিক ওয়াই ক্যাটেগরির নিরাপত্তা ব্যবস্থা যদিও দিয়া হয়েছিল কিন্তু বাবা সিদ্দিকিক ওয়াই ক্যাটেগরির নিরাপত্তা ব্যবস্থা কিন্তু রখাব নোৱাৰিলে বা তেওঁ প্রাণ রক্ষা করব নোৱাৰিলে। কারণ নিচেই কাষরপরা তিনজন আততায়ী দুর্বৃত্তয় তেওঁক হত্যা করেছিল। আর ইতিমধ্যে নামকিটা আসলে দুর্বৃত্ত নয়, তেওঁলোকৰ নাম ইতিমধ্যেই পোহরলৈ আহিছে। গ্রেপ্তার হয়েছে তিনজনের দুজন আর এতিয়াও এজন হত্যাকারী পলায়ন করেছে। এটা হারিয়ানার কর্ণাইল সিং আর আনটো উত্তর প্রদেশের ধরমরাজ কাশ্যপ। এই দুজনক ইতিমধ্যেই মুম্বাই আরক্ষীয়ে গ্রেপ্তার করেছে আর ক্রাইম ব্রাঞ্চক সঞ্জা দিছে। ক্রাইম ব্রাঞ্চে প্রায় 10 ঘণ্টারও অধিক সময় ধরে দুই হত্যাকারীক সোধা পোছা চলাই আছে। তারপর পোহরলৈ আহিছে যে আরক্ষী প্রকাশ করা অনুসরি মুম্বাই আরক্ষী যে বাবা সিদ্দিকির হত্যাকাণ্ডর আড়ত আছে লরেন্স বিষ্ণয় গ্যাং। সকলে জানে লরেন্স বিষ্ণয় গ্যাঙর কথা, সকলে জানে যে এটা দুর্ধর্ষ গ্যাং। আর জেলের ভিতরপ্রায় কারাগারের ভিতরপ্রায় লরেন্স বিষ্ণয় এই পর্যন্ত বহুকটা এনে ধরনের হত্যাকাণ্ড সংঘটিত করেছে। সেয়া পোহরলৈ আহিছে আরক্ষীর তদন্ত। আমি যদি চাও পাঞ্জাবের জনপ্রিয় গায়ক সিদ্ধু মুসেওয়ালাক হত্যা করেছিল লরেন্স বিষ্ণয় গ্যাঙে আর নৃশংসভাবে হত্যা করেছিল। আর সেই হত্যাকাণ্ড সকল পরিকল্পনা চলিছিল কারাগারের ভিতরপরা, যেহেতু লরেন্স বিষ্ণয় ইতিমধ্যেই কারাগার দীর্ঘদিন ধরে বন্দী হয়ে আছে। গতিকে এনেকা ধরনের একটা নেটওয়ার্ক সৃষ্টি করা আছে বা নেটওয়ার্ক আছে যে লরেন্স বিষ্ণয় গ্যাঙে বেয়া পাওয়া মানুষ যা টার্গেট করে বা লক্ষ্য লয় লক্ষ্য করল সেই লোক কিন্তু কারাগারের পরিকল্পনা করে আর সেই অনুসারে সুপারি কিলার লগাই হত্যা করা হয়। এনেকা ধরনের বহুকটা ঘটনা ইতিমধ্যে আমি ভারতের ইতিহাসত আমি দেখিছো। কিন্তু এটা কথাটো হয়েছে যে কি কারণ আসলতে বাবা সিদ্দিকিক হত্যা করা হল। আপনাদের নিশ্চয় জানে আজির পর কেমামান পূর্বে সলমান খানক ভাবুকি প্রদান করেছিল লরেন্স বিষ্ণয় গ্যাঙে হত্যা করা হব বলে কৈছিল। আনকি তার ঘরের সন্মুখত গুলিচালনার দরে ঘটনাও সংঘটিত হয়েছিল। মুম্বাই আরক্ষীয়ে যথেষ্ট তদন্ত করেছিল কিন্তু কোনো ধরনের সুসূত্র উলিয়াব নোৱাৰিলে বা যিকেইজনক আটক করেছিল তেওঁলোকৰ বিষয়ে লরেন্স বিষ্ণয় গ্যাঙর হয় না নয় সেয়াও নিশ্চিত হব নোৱাৰিলে। শেহতীয়াকৈ দেখা গৈছিল যে বাবা সিদ্দিকি আর সলমান খানের যে ঘনিষ্ঠতা আছে তারবাবে হয়তো বাবা সিদ্দিকিক টার্গেট বা লক্ষ্য করে লোক পারে লরেন্স বিষ্ণয় গ্যাঙে। কারণ বাবা সিদ্দিকিরে শাহরুখ খান আর সলমান খানের একটা বিশেষ ঘনিষ্ঠ সম্পর্ক আছে। আর যেহেতু সলমান খানক লক্ষ্য হিসাবে বাছি লৈছে আজি ইমান বহুদিনেরপরা কেবা বছর ধরে সলমান খানক হত্যার বাবে চেষ্টা চলাই আহিছিল লরেন্স বিষ্ণয় গ্যাঙর লোকে। হয়তো বাবা সিদ্দিকি এনেকা ধরনের কারণতে হয়তো বাবা সিদ্দিকি লরেন্স বিষ্ণয় গ্যাঙর লক্ষ্য হব পারে সেয়া তদন্ত চলি আছে। মুম্বাই আরক্ষীয়ে তদন্ত চলাই আছে। কিন্তু এইখানে একটা কথা কব লাগিব যে যিকেইগৰাকী হত্যাকারীয়ে লরেন্স বিষ্ণয় গ্যাঙর বলে কোৱা হৈছে বা লরেন্স বিষ্ণয়ে পঠিওৱা মানুহ বলে কোৱা হৈছে তেওঁলোকক আসলতে সুপারি কিলার হিসাবে জনা যায় বা তেওঁলোকে নিজকে সুপারি কিলার হিসাবে প্রকাশ করেছে আরক্ষীর আগত। বিগত এমাহ ধরে
বাবা সিদ্দিকী থকা সেই অঞ্চলটোত বাবা সিদ্দিকীৰ গতিবিধি তেওঁৰ চলন ফুৰণ সকলো নজৰত ৰাখিছিলে এই তিনিজন হত্যাকাৰীয়ে আৰু ঘটনাৰ দিনা অৰ্থাৎ কালি শনিবাৰে হত্যাৰ পূৰ্বে এখন অটত উঠি আহিছিল তিনি হত্যাকাৰী আৰু তাৰে এজন হত্যাকাৰী পলাই যাবলৈ সক্ষম হয় গুলীচালনা কৰাৰ পিছত আৰু বাকী দুজনক আৰক্ষীয়ে ততাতৈয়াকৈ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় তেওঁলোকে এমাহ ধৰি পেলাই বাবা সিদ্দিকীৰ সকলো তথ্য সংগ্ৰহ কৰিছিল বাবা সিদ্দিকী কোন সময়ত ক'লৈ যায় বাবা সিদ্দিকী ক'ত থাকে বা কাৰ সৈতে কথা পাতে বা বাবা সিদ্দিকীৰ ঘনিষ্ঠ কোন তেওঁ ক'ত বেছি সময় কটায় কোনখিনি সময়ত তেওঁ ওলাই যায় কোনখিনি সময়ত তেওঁ ঘৰৰ ভিতৰত থাকে এনেকুৱা ধৰণৰ তেওঁ কেবা বিভিন্ন তথ্য সংগ্ৰহ কৰিছিল বিগত এমাহ ধৰি আৰু তেওঁলোকক হত্যা কৰিবৰ কাৰণে লৰেঞ্চ বিষ্ণয় গেঙে বৃহৎ পৰিমাণৰ ধন দিছিল আৰু সেয়া হত্যাৰ পূৰ্বেই এই তিনি হত্যাকাৰীক ধন প্ৰদান কৰা হৈছিল আৰু আজিৰ পৰা তিনিদিনৰ পূৰ্বে অৰ্থাৎ ঘটনাৰ তিনিদিন পূৰ্বে অস্ত্ৰ প্ৰদান কৰা হৈছিল সেই তিনিজন যুৱকক মই ইতিমধ্যে কৈছোঁ যে ধৰ্মৰাজ কাশ্যপ উত্তৰ প্ৰদেশৰ আৰু হাৰিয়ানাৰ কৰ্ণাইল সিং এই দুজন আছিল আৰু আনজনৰ নাম এতিয়ালৈকে প্ৰকাশ কৰা নাই আৰক্ষীয়ে তদন্তৰ খাতিৰত এই তিনিজনক অস্ত্ৰ দিছিল তিনিদিন পূৰ্বে অৰ্থাৎ তেওঁলোকক বৃহস্পতিবাৰে অস্ত্ৰ মাৰণাস্ত্ৰ দিয়াৰ সম্ভাৱনা ব্যক্ত কৰিছে মুম্বাই আৰক্ষীয়ে আৰু তাৰপিছতে তেওঁলোকে সেই কাম কৰিবৰ কাৰণে আহিছিল আৰু কালি অটত অহাৰ পিছত বহু সময় ধৰি বাবা সিদ্দিকী অহালৈ অপেক্ষা কৰিছিল কাৰণ তেওঁলোকে যিটো সময়ত আহি উপস্থিত হৈছিলে ঘটনাস্থলী সেই সময়ত বাবা সিদ্দিকী আহি উপস্থিত হোৱা নাছিল আৰু তেওঁলোকে অপেক্ষা কৰিছিল আৰু কাষে পাজৰে তেওঁলোকে চলা ফুৰা কৰি আছিল সাধাৰণভাৱে আছিল কোনো যাতে ধৰিব নোৱাৰে ঠিক তেনেকৈ তেওঁলোকে যেতিয়া বাবা সিদ্দিকী আহিলে সেই সময়তে কাষলৈ গৈ শূন্য দূৰত্বৰ পৰা গুলীয়াই থকা খৰাকা কৰা তেওঁৰ মূৰত গুলী লাগিছে বুকুত গুলী লাগিছে কিবা ঠাইতো গুলী লাগিছে ল'ৰা ততাতৈয়াকৈ তেওঁক হাস্পাতাললৈ লৈ যোৱা হৈছিল যদিও চিকিৎসকে ইতিমধ্যে তেওঁক মৃত ঘোষণা কৰে কাৰণ ইতিমধ্যে তেওঁৰ বুকুত মূৰত আৰু দেহৰ বিভিন্ন অংশত গুলী লাগিছিল গুলী থকা খৰকা হৈছিল বাবা সিদ্দিকী তেওঁৰ তাৰপিছত তেওঁৰ হয়তো আৰু প্ৰাণবায়ু উৰি গৈছিল কিন্তু হাস্পতাল পোৱাৰ পূৰ্বে মৃত্যু হৈছিল বুলি ধাৰণা কৰা হয় আৰু চিকিৎসকৰ মৃত্যু হোৱা বুলি ঘোষণা কৰে দেখিবলৈ পোৱা গৈছে যে লৰেঞ্চ বিষ্ণয় গেঙে যাকে লক্ষ্য হিচাপে লক্ষ্য কৰি লৈছে তাকে হত্যা কৰিছে যদিওবা বহু ক্ষেত্ৰত তেওঁলোকৰ মিছন সফল হোৱা নাই বা তেওঁলোকৰ লক্ষ্য টাৰ্গেট লক্ষ্যভ্ৰষ্ট হৈছে কিন্তু এইবাৰ দেখা গৈছে যে ধাৰাবাহিকভাৱে লৰেঞ্চ বিষ্ণয় গেঙে কাৰাগাৰৰ ভিতৰৰ পৰাই এনেধৰণে বহু মানুহক হত্যা কৰিছে আৰু লৰেঞ্চ বিষ্ণয় কাৰাগাৰৰ ভিতৰৰ পৰাই সকলো পৰিচালনা কৰা হয় এক সূত্ৰত প্ৰকাশ কৰা অনুসৰি সমগ্ৰ ভাৰততে লৰেঞ্চ বিষ্ণয় 700ৰো অধিক চাৰ্প শ্বুটাৰ আছে বা তেওঁৰ এই গেংটোৰ এটা বৃহৎ নেটৱৰ্ক আছে আৰু ভাৰতৰ যিকোনো জেগাতে তেওঁলোকে বিভিন্ন মানুহক লক্ষ্য হিচাপে বাছি লয় আৰু ছুপাৰী কিলাৰ ইউজ কৰে যিহেতু বিষ্ণয় সম্প্ৰদায়ে ছলমান খানক লৈ বহুদিনৰ পৰা ক্ষুব্ধ হৈ আহিছে কৃষ্ণ সাৰমিজ্ঞ হত্যা কৰাৰ বাবে ক্ষুব্ধ হৈ আহিছে বা বহুদিনৰ পৰা এনেধৰণে ছলমান খানক হত্যাৰ ভাবুকি প্ৰদান কৰি আহিছে শেহতীয়াকৈ হয়তো বাবা সিদ্দিকীৰ সৈতে ছলমান খানৰ যি ঘনিষ্ঠতা আছে সেই ঘনিষ্ঠতাৰ থকাৰ বাবে হয়তো ক্ষুব্ধ হয় বা ছলমান খানৰ হৈ যেতিয়া ভাবুকি প্ৰদান কৰিছিলে ছলমান খানক হত্যাৰ ভাবুকি প্ৰদান কৰিছিলে লৰেঞ্চ বিষ্ণয় গেঙে সেই সময়ত বাবা সিদ্দিকীয়ে ছলমান খানৰ পক্ষত থিয় দিছিল যাৰ পৰিপ্ৰেক্ষিত হয়তো বাবা সিদ্দিকীৰ ওপৰত খৰ্গহস্ত হৈছিল বা ক্ষুব্ধ হৈছিল আৰু তাৰ পিছৰ পৰিণতি হ'ল এয়া যে অৱশেষত বাবা সিদ্দিকীকো ছুপাৰী কিলাৰ লগোৱাই হত্যা কৰা হ'ল বিভিন্ন কথা আহিছে বিভিন্ন শেহতীয়াকৈ NCPত ইয়াক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মহাৰাষ্ট্ৰ চৰকাৰক পদত্যাগ কৰিবলৈ কৈছে আৰু গৃহমন্ত্ৰী মহাৰাষ্ট্ৰ চৰকাৰৰ দেৱেন্দ্ৰ ফাৰ্ণিবিছক শীঘ্ৰে পদত্যাগ কৰিবলৈ কৈছে মহাৰাষ্ট্ৰ মুখ্যমন্ত্ৰী একনাথ সিন্দেকো সকলোৱে সমালোচনা কৰিছে কাৰণ আইন শৃংখলা ৰক্ষা কৰাৰ ক্ষেত্ৰত মহাৰাষ্ট্ৰ চৰকাৰ চৰমভাৱে ব্যৰ্থ হৈছে কিছুদিন পূৰ্বে আমি যদি চাওঁ এজন ব্যক্তিক লাইভ কৰি থকা অৱস্থাত ফেচবুকত লাইভ কৰি থকা অৱস্থাতেই গুলীয়াই হত্যা কৰা হৈছিল চৰমভাৱে অৱনতি ঘটিছে আইন শৃংখলা পৰিস্থিতি মহাৰাষ্ট্ৰৰ গতিকে শেহতীয়াকৈ এই যি ঘটনা হ'ল এই ঘটনাই কিন্তু মুম্বাই বা সমগ্ৰ মহাৰাষ্ট্ৰতে এটা আতংকৰ সৃষ্টি কৰিছে দিনৰ পোহৰতে বা সন্ধিয়াৰ ভাগত যেতিয়াই মন যায় তেতিয়াই আহি পেলাই হত্যাকাৰী বা দুৰ্বৃত্তই মানুহ হত্যা কৰি থৈ যাব পাৰে কোনো ইয়াত কোনো আৰক্ষীয়ে কোনো ধৰণৰ আইন শৃংখলা পৰিস্থিতি ৰক্ষা কৰিব পৰা নাই বা ব্যৰ্থ হৈছে মহাৰাষ্ট্ৰ আৰক্ষীক লৈও মহাৰাষ্ট্ৰৰ জনগণৰ ক্ষুব্ধ হৈ পৰিছে কাৰণ এনেধৰণে একাংশ গেংষ্টাৰে লক্ষ্য কৰি লোৱা বহু লোকক ইতিমধ্যে হত্যা কৰা হৈছে বা এনেধৰণৰ ঘটনা বিক্ষিপ্ত ঘটনা কেইবাটাও ইতিমধ্যে মহাৰাষ্ট্ৰত সংঘটিত হৈছে গতিকে ৱাই কেটেগৰী থকাৰ পিছতো কিদৰে এজন ব্যক্তিক তিনিজন লোকে আহি হত্যা কৰি থৈ যাব সেয়া এটা প্ৰশ্ন থাকি যায় কাৰণ ৱাই কেটেগৰী বুলি কোৱাৰ লগে লগে এটা যথেষ্ট কঠোৰ নিৰাপত্তা ব্যৱস্থা প্ৰদান কৰা হয়
যিগৰাকী ব্যক্তিক প্ৰদান কৰা হয় গতিকে ৱাই বা জেড কেটাগৰি এনেধৰণৰ কেটাগৰিসমূহ যথেষ্ট উচ্চ পৰ্যায়ৰ নিৰাপত্তা ব্যৱস্থা বুলি গণ্য কৰা হয় যাৰ পৰিপ্ৰেক্ষিতত তেওঁ 15 দিন পূৰ্বে ভাবুকি দিয়াৰ পিছতে তেওঁক ৱাই কেটাগৰিৰ নিৰাপত্তা প্ৰদান কৰা হৈছিল কিন্তু তাৰ পিছতো ইমান কঠোৰ নিৰাপত্তা বেষ্টনীৰ মাজত থকাৰ পাছতো কি ধৰণে বা কেনেকৈ আহি পেলাই অতি শূন্য দূৰত্বৰ পৰা গুলীৰে থকা সৰকা কৰি থৈ গ'ল সেই কথা কিন্তু চিন্তনীয় বা সেই কথাৰ এটা প্ৰশ্নৰ অৱতাৰণা হয় কাৰণ এগৰাকী প্ৰাক্তন মন্ত্ৰী মহাৰাষ্ট্ৰৰ তেওঁ তিনিবাৰৰ বিধায়ক তেওঁ পশ্চিম মান্দ্ৰা সমষ্টিৰ পৰা তিনিবাৰকৈ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল 2014 চনত তেওঁ লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছিল যদিও তেওঁ বিজেপিৰ প্ৰাৰ্থীৰ হাতত পৰাজিত হৈছিল পৰৱৰ্তী সময়ত তেওঁ কংগ্ৰেছ ত্যাগ কৰি পেলাই তেওঁ NCP দলত তেওঁ যোগদান কৰিছিল গতিকে বাবা ছিদ্দিকীৰ এই হত্যাই কিন্তু বহু কথা উন্মোচিত কৰিছে কাৰণ বাবা ছিদ্দিকীৰ হত্যাৰ লগে লগে মহাৰাষ্ট্ৰৰ আন যিসকল ৰাজনৈতিক নেতা আছে বা ব্যক্তি আছে সেইসকলৰ জীৱনৰ নিৰাপত্তাৰ ক্ষেত্ৰতো যথেষ্ট প্ৰশ্নৰ উদ্ৰেক ঘটিছে এইকাৰণে যে ৱাই কেটাগৰীৰ নিৰাপত্তা থকাৰ পাছতো তেওঁ কি ধৰণে হত্যা কৰিবলৈ সক্ষম হ'ল বা কি ধৰণে কাষৰ পৰা আহি হত্যা কৰিলে সেয়া কিন্তু চিন্তনীয় বিষয় আৰু এতিয়া দেখা গৈছে যে সকলোৱে এই হত্যাকাণ্ডক ধিক্কাৰ দিছে আৰু লগে লগে সঞ্জয় দত্ত তেওঁ আহি উপস্থিত হৈছিল খবৰ ল'বৰ কাৰণে বাবা ছিদ্দিকী হত্যাৰ পিছতে ছলমান খানক অহা দেখা গৈছিল মহাৰাষ্ট্ৰৰ বিভিন্ন ৰাজনৈতিক নেতাও আহি খবৰ কাটি লৈছে তেওঁক পৰিয়ালক সমবেদনা জ্ঞাপন কৰিছে আৰু ইতিমধ্যেই বাবা ছিদ্দিকীৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে বাবা ছিদ্দিকীৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষা কৰা প্ৰেৰণ কৰাৰ পাছতে মৰণোত্তৰ পৰীক্ষাৰ সম্পন্ন হোৱাৰ পিছতেই তেওঁৰ যি শেষকৃত্য হ'ব সেয়া সম্পন্ন কৰা হ'ব কিন্তু এতিয়ালৈকে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই বাবা ছিদ্দিকীৰ পৰিয়ালে আৰু এইখিনিতে এটা কথা জনাই থওঁ যে বাবা ছিদ্দিকীৰ পুত্ৰও আচলতে এগৰাকী বিধায়ক তেওঁ পূব বান্দ্ৰা সমষ্টিৰ বিধায়ক পিতৃ আছিল পশ্চিম বান্দ্ৰা সমষ্টিৰ আৰু বান্দ্ৰা বয় বুলি জনা গৈছিল বাবা ছিদ্দিকীক তেওঁ যথেষ্ট এগৰাকী জনপ্ৰিয় নেতা আছিল মুম্বাইৰ আৰু তেওঁৰ নেতৃত্বতে মুম্বাই পৌৰ নিগমৰ প্ৰথমবাৰ যেতিয়া তেওঁ মুম্বাই পৌৰ নিগমৰ ৱাৰ্ড মেম্বাৰ হিচাপে ৰাজনৈতিক জীৱন আৰম্ভ কৰিছিল তেতিয়া তেওঁ যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছিল আৰু পৰৱৰ্তী সময়ত তেওঁ বিধায়ক হিচাপে নিৰ্বাচিত হৈ আহিছিল পশ্চিম বান্দ্ৰা সমষ্টিৰ পৰা কংগ্ৰেছৰ এগৰাকী যথেষ্ট সক্ৰিয় কৰ্মী আছিল আৰু অজিত পেয়াৰ নেতৃত্বাধীন NCP গোটত পৰৱৰ্তী সময়ত তেওঁ যোগদান কৰিছিল আৰু সেয়া অৱশ্যে বেছিদিন হোৱা নাছিলে আৰু তেওঁ কংগ্ৰেছক লৈ ক্ষুব্ধ আছিল কিন্তু শেহতীয়াকৈ এনেধৰণৰ মুম্বাইত যি ঘটনা সংঘটিত হৈছে এই ঘটনাই কিন্তু মুম্বাইৰ নিৰাপত্তা পৰিস্থিতি বা আইন শৃংখলাজনিত যি পৰিস্থিতি সেয়া কিন্তু যে অৱনতি ঘটিছে সেয়া নিশ্চিত কাৰণ এনেধৰণে এগৰাকী লোকক বা এজন নেতাক অতি সহজতে আহি গুলিয়াই থৈ যাবলৈ সক্ষম হৈছে দুৰ্বৃত্ত বা গেংষ্টাৰে গতিকে এই বিষয়টোক লৈ এতিয়া সমগ্ৰ মুম্বাই নহয় দেশতে চৰ্চা চলিছে লৰেঞ্চ বিষ্ণইৰ দৰে এজন গেংষ্টাৰে কাৰাৰুদ্ধ হৈ থকা অৱস্থাত কি ধৰণে এক্সিকিউট কৰিব পাৰিছে এনেকুৱা ধৰণৰ দুৰ্ধৰ্ষ ঘটনা কাৰাগাৰৰ ভিতৰৰ পৰাই পৰিচালনা কৰিছে কেনেধৰণে কাক হত্যা কৰিব লাগে বা কি ধৰণে ক'ত কি কৰিব লাগে সকলোখিনি লৰেঞ্চ বিষ্ণই গেঙে কৰি আছে আমি সেয়া দেখিছোঁ আজিৰ কথা নহয় সিদ্ধু মুছেৱালাৰ হত্যাকাণ্ডৰ কথা আমি যদি কওঁ সেয়াও এনেধৰণৰ এটা ঘটনা তেওঁক হত্যা কৰা হৈছিল একেদৰে সুখদেৱ সিং গুমেদীক 2023 চনত হত্যা কৰা হৈছিল এজন নেতা তেওঁকো হত্যা কৰা হৈছিল জয়পুৰত গতিকে এনেধৰণে বহুকেইটা হত্যাকাণ্ড ইতিমধ্যে লৰেঞ্চ বিষ্ণৰ গেঙে কৰিছে ভাৰতত আৰু বিভিন্ন জেগাত তেওঁলোকৰ এটা বিশাল নেটৱৰ্ক আছে এটা তথ্য অনুসৰি 700ৰো অধিক চাৰ্প শ্বুটাৰ বা তেওঁলোকৰ চুপাৰি কিলাৰ আছে দেশৰ বিভিন্ন প্ৰান্তত আৰু সেইসমূহৰ জৰিয়তে লৰেঞ্চ বিষ্ণই কাৰাগাৰৰ পৰা বহিয়ে পৰিকল্পনা কৰি এনেধৰণে বহু লোকক হত্যা কৰিবলৈ সক্ষম হৈছে বা ইচ্ছা কৰিলে হত্যা কৰিব পাৰে যিটো বিষয় কিন্তু অতি চিন্তনীয় এজন গেংষ্টাৰে এনেধৰণে কাৰাগাৰৰ ভিতৰৰ পৰাই পৰিকল্পনা নিখুঁতভাৱে পৰিকল্পনা কৰি মানুহ হত্যা কৰিছে সেইহতীয়াকৈ মুম্বাই ক্ৰাইম ব্ৰাঞ্চৰ যি তদন্ত জেৰা চলাই আছে প্ৰায় 10 ঘণ্টাৰো অধিক সময় জেৰা চলাইছে মুম্বাই ক্ৰাইম ব্ৰাঞ্চে তাতো এই কথা প্ৰকাশ কৰিছে তেওঁলোকে হাত থকাৰ কথা ইতিমধ্যে প্ৰকাশ কৰিছে হয়তো এতিয়াও যিহেতু জেৰা চলাই আছে বহু কথা পৰৱৰ্তী সময়ত পোহৰলৈ আহিব আৰু লৰেঞ্চ বিষ্ণই গেঙে কি কাৰণে বাবা ছিদ্দিকীক হত্যা কৰিবলগীয়া হ'ল সেই কথা আমি পৰৱৰ্তী সময়ত গম পাম আৰু আপোনালোকক জনাবলৈ চেষ্টা কৰিম তাৰ বাবে চাই থাকিব News18 অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজ ধন্যবাদ